Borola Kai, co-powered by Whisk Farmer Top Gold Biscuitot, Cheese or Asol Huad. সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ভিভেল সোপ অব সমঝোতা নহি হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা খাতে হি গন পাউলি পূজার হাজে হাজি উঠক মন সকলোরে প্রতি উৎসবতে বিগ বাজার আৰু জুনিয়র হরলি ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স মোক এটা ভাড়াঘৰ চাই দিব লাগিছিলে ভাড়াঘৰ কোন থাকিব মোৰ মানে বিচাৰিবলৈ লাজ লাগে বুজিছেনে থাকোঁতে ময়ে থাকিম পিছে আপোনাৰ দেখোন ঘৰ বাৰী পুৰিল পুৰি চাই হৈ ভস্ম উঠিল অ মই কৈছোঁ কি মাষ্টৰ বাবা যদি আমাৰ ইয়াতে ভাড়া থাকে ১০০ টকা ভাড়া বাঢ়ে দিম আৰু তই যদি আমাৰ ইয়াতে থাকা ১০০ টকা কমকৈ দিবি ও আমাৰ মাই খানায়ে ভাল পালি বস্তু মৰম কৰে বাৰু দাদা আপুনি আৰু ইয়াতে থাকিব নে নাথাকে অ মই ইয়াত নাথাকি কলৈ যাম টাউনত তিৰিটোৰ লগতো থাকিব পাৰে ৰবচোন এইবোৰ কি যে ভুল ধাৰণা লৈ আছা নহয় তোমালোকে কোচাটো হাজাৰ লোকেলিও অ আমি জানো দক কথা হল বিয়াৰ কথাটো আপুনি গোপেনে ৰাখছি ৰাখো ও বৰলা ক জীৱনৰ বাকীছোৱা কাল কটলাকুচিতে কটাম বুলি ভাবিছিলো কটা নোৱাৰিম শিৱসাগৰলৈকে যামগৈ কিয় আমুৱাইছে কটলাকুচিৰ জীৱনে মোক আমুৱাইছে শিৱসাগৰলৈ গ'লেও বৰ ভাল নাপাবি হাজাৰ হলেও ইয়াতে কামে কাজে লাগে প্ৰাইভেট স্কুলহে আমাৰ তাতো বহুত পাম পাবি তই এটা কাম কৰ তই তহঁতৰ স্কুলৰ প্ৰিন্সিপালক ক তোক এখন এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট দিয়ক দিব দিব হেড ছাৰে মোক বহুত মৰম কৰে কিন্তু এটা কথা হ'ব নহয় তই জয়াৰ ভয়তহে ইয়াৰ পৰা পলাবলৈ ওলাইছ জয়াও ঠিক নহয় মানে মই চব কথা জানো বন্ধু আচল কাৰণটো হ'ল জয়া জয়া যদি গৈ শিৱসাগৰ ওলাই আকৌ যদি লম্ভে মই খেলি দিম সমাজ এখন আছে অ' বন্ধু তাই যদি শিৱসাগৰলৈ গৈ কয় মোক বিয়া বাৰু কৰাই থৈ বুধেশ্বৰ পলাই আহিলে গোকাত মিছা কথা এটা তাই কেনেকৈ ক'ব শিৰত সেন্দুৰ লৈ মুখেৰে ক'ব দুটুপাল চকুলো উলিয়ালেতো কামেই শেষ বিপদো সকলোফালে বিপদো বুধেশ্বৰ থাকিম এই জন্মত আপোনাক এৰি দিম এইষাৰ আপুনি কম কথা কলে নে সঁচা কথা কৈছো নে আপুনি মিছা বুলি ভাবছিহে সঁচা সঁচা একেবাৰে সঁচা কিন্তু মোৰ ক্ষেত্ৰত চাওকচোন দুয়োজনীয়ে কেনেকে মোক অকালতে এৰি থৈ গ'ল মৰাটোতো মৰিয়ে গেল দকচোন প্ৰেমলতা গুচি যাব নালাগিছিল তেনেহ'লে এইবোৰ মায়া কৰি কিবা লাভ আছে জানো আপুনি আৰু বিয়া কৰাব লাগিব এবাৰ ভালকে বিয়া কৰাব মানে ভাল পুৰোহিত মাতব ভাল মানে সাত জনমৰ গাঁঠিটো ভালকে লাগে দিবা পাৰবা লাগিব কেনেকে এটা ভাল পুৰোহিত হ'ব লাগিব আমাৰ বিয়াৰ পুৰোহিতটো ভগৱানহেন পুৰোহিত আছিল জানে না হয় নেকি অঁ ঠিক আছে নেক্সট কেতিয়াবা বিয়া পাতিলে তেখেতকে মাতি দিম হে আপোনাৰ কাপাল বুয়া তেখেত মাৰা গেল সুৰেণ শাস্ত্ৰী সুৰেণ শাস্ত্ৰীৰ নিচিনা হে পুৰোহিত পাবা তান ইছৰা তেতিয়াহ'লে এতিয়া কাক মাতিম নিৰঞ্জন শাস্ত্ৰী আছে ৰঘুপতি শাস্ত্ৰীও আছে প্ৰদীপ শৰ্মাকো মাতবা পাৰে সুভাষ চক্ৰৱৰ্তীকো মাতবা পাৰব ভাল পুৰোহিত আছে দক আপুনি নাংমান বহকচোন কিয় বোধে কলৈ যাওঁ টিকেট এটা কাটি আনো অ ইয়াত ক'ৰবাত থিয়েটাৰ চলিছে নেকি বাৰু মই যাম দেই থিয়েটাৰ চাবলৈ বহুদিন ভাল থিয়েটাৰ চোৱাই নাই তাতে আজিকালি নাটক বৰ ভাল নহয় নহয় যদি ভাল নাটক আছে দুয়োটাই গেলাৰীত বহি থিয়েটাৰ চাম থিয়েটাৰ টিকেট নহয় তেনেহ'লে
শিৱসাগৰলে টিকেট কাটিম, একেবাৰে যামগৈ শিৱসাগৰলৈ। কিয়? আমো আছে নেকি কান্তলি এটা? অ, তাক বিয়া কথা কোৱা শুনি সি এতিয়া শিৱসাগৰলৈ যোৱাটো হ'ল। মই তোক হাত জোৰ কৰিছোঁ, লাগিলে মই তোৰ ভৰিতে ধৰিম। মোৰ বিয়াৰ কথা আৰু মই নকওঁ। আহ, ঘৰলৈ ঘূৰি আহ। বেকাৰ হে বৌ, চব বেকাৰ। হয় দে, চাওঁ। হাও, কেৰে দিলা, বিষাব দেখোন ইটা। বিয়ালি লগাব, একলা গোটাই চব মেনিয়া হৈ গেছি। কি হ বুলি ক'লা? মেনিয়া মানে কি হা? ভাবি ভাবি হ বেমাৰক মেনিয়া বুলি কয়। হাও হয় নেকি? ওৱামা চিৰকান্ত মামাৰ মায়াকো ও মেনিয়া বেমাৰ হৈ মাৰা গেছিলা। এক বছৰ আগত অকালতে জয়কান্ত মামা হাত ফেলৈ মৰিলা। ও তাকে ভাবি থাকোঁতে মাকে হাই প্ৰেছাৰ হৈ ফিৰব আগত মৰিলা। মেনিয়া বেমাৰতে মাৰা গেল দে, হয়নে? মেনিয়াটো হে নাই, ভাবি থাকিলে হয়। আপোনাৰ এতিয়া নাকটো বিয়াইছি না? বিয়ানো পাওঁ নিবিয়ানো পাওঁ হা? ভাবি নাথাকিব, মুঠে নিবি ঐ। বিয়ালিও নলওঁ দে আৰ, মেনিয়া বেমাৰ হৈ মাৰা যাব লাগিলে কোন ডাঙৰ কথা হ'ব? ও মেনিয়া বেমাৰটো বৰ ডাঙৰ বেমাৰ হা। এ ৰবা, বুদেশ্বৰ দাই যে শিৱসাগৰক যাবাক গেলি ওলছি, তাকে ভাবি আছ না কি হা তুমি? আগখুটি কান্দলো, মনটো মস্ত বেয়া লাগি আছে হেবু। ও বেছি কেনা বেবে, মেনিয়া বেমাৰ হ'ব আৰ। কি বুলি ভাবিছে মোক সি হা? ঘৰলৈ যাবলৈ ওলাইছে, চাওঁচোন কেনেকে যাওঁ। কি এ খুৰা? বোধে শিৱসাগৰলৈ যাবলৈ টিকেট কাটিবলৈ যাবলৈ ওলাইছে। গেলে যাবা আৰু বাকী আছে না? নাম নাজানো তাৰ মই, এটা কান্তলীয়া দি কান্তু ফাল কৰি পেলাম মই। হ'ব, বেছি লেকচাৰ মাৰিব নালাগে, ঘূৰি আহিলোঁ। বেছিকৈ জ্বালা দি থাকিলে কিন্তু এবাৰ মনে মনে যাম। তাৰ খংটোত যেনিবা মই ভয়হে কৰিছোঁ। ৰক্ষা, হাকি এমাই গেলিও দেখোন ঘূৰিও আহিলে। আমাৰ বাটৰ পৰা ঘূৰি আহিলো। কিয়? ৰুদ্ৰ হোমগাৰ্ডালে আমাৰ ঘৰত বহি আছে। থাকিল কি হল? কি থাকিল কি হলা? তাৰ মেইন উদ্দেশ্য মোক লাগাল ধৰা। তেনেহলি কি? তেনেহলি তো সি লগ ধৰবা আহিছি। তই জানি শুনি মানুহ তোক লগ নধৰাকে এৰি থৈ কিয় গুচি আহিছা? হে কৃষ্ণ, মোৰ ভৱিষ্যতটো বয়া হোৱা বিচৰা নেকি আপে? হে গজমুৰি, কৰ কি কয়ে তোৰ? তেনেহলি মোৰ মুঠেও পচন্দ নহয় মানুহ এটাৰ লগত মই কেনকে বিয়া হম হা? ইমানে বয়া নাহি। বয়া নহ, এনাই বয়া বুলিও নকওঁ, খালি মোৰ পচন্দ হোৱা নাই। মই বিধি এইটোৰ পচন্দ হ'ব পাৰে, মই কিন্তু তাৰ লগত বিয়া হোৱা নাই। তে দেখোন গাখীৰ খাবাক লগি হাইলা পোহা হেন হলে। কি ক'লা? কিয় বা চাই এনে কষ্ট কৰি আছে, আৰু তোৰ মায়ে পিতেও এনে কষ্ট কৰি আছে, ফলটো একো নাই, মনৰ আশা গেলা এনে থাকব। হে তাকে ক'লোঁ, গাখীৰ খাবাক লগি হাইলা পোহা হেন নহল। মোৰ কথা ক'ত কোৱা, মানুহ মাৰি ফেলবা তুমি। কয়া নাম বেছি নাপালি, ফুলমতি নামটোহে তই পালি? মুখত আহিল নামটো ক'লো, শুনা নুনাটো আপোনালোকৰ কথা। কি হৈছে খুৰা, মই একো বুজা নাই। কথা হ'ল, আপোনাৰ জীৱনৰ পেৰে জয়া শব্দটো উঠাই দিলো। নহয় মানে জয়া নামটো থাকক, বিয়া শব্দটো থাকিব নালাগে। এনেও নাথকেদক, চব শেষ কৰি দিলো মনৰ ভাব গেলা। আপনি আহো ভগবানের নাম লব, আর মই আল্লাহর নাম লৈ কালির পৰা দোকান আরম্ভ করে দিই। চাহ ভাত সিগারেট বিড়ি সাদা সব থাকব নাকি? ও এনাই ভাত নাপ, অর্ডার দিবা লাগবো। অর্ডার দিলে দিবি যা ভাত বানে। হ্যাঁ, ই কইছি কি কোম্বাই দীপেরা ভাত খাম বলে গলা, তই ভাত তো বনাই দিলি। ও মই কিবা সেইটোহে কৈছো, কাস্টমার নহকে তই যদি সদায় ভাত বনাই ফেলবা লাগে, ভেটির মাটি বেচা যাব দুখো। ও ঠিক কৈছা ঠিক কৈছা। ঐ ভাব ভাব দোকানৰ এটা নাম ভাব। দোকান দিলে নহব নহয়, দোকানৰ এটা নাম লাগিব তো। ও কিবা ভাবছা না?
মই একো ভাবা নাই দিয়ক, সৰু জাগা, গোটেই জানব হাপি জৰুতেল বুলি। হেংকে নবয়া কাকা, নাম এটা দিব লাগবো। লাগবো লাগবো, কিবা হলিও নাম এটা লাগবো। আপনি হো ভাবক খুড়া, যি নাম দেই সেই নামে রাখিম। ঐ ভাব ভাব, তই ভাবাত ভাল দে। ঐ ভাবরু ভাব, নাম কিবা এটা দিলি হল, যেনে ধরক খুড়া ফুলমতি দিলি কেন। ফুলমতি, হোটেল ফুলমতি, হোটেল ফুলমতি, নামটো বয়া নহব নহয় খুড়া। কিন্তু ফুলমতির নামটো তই কিয়া কলিয়াই, না তো তোর আহবাইরের নাম আয়। কি কয় হে খুড়া, আপন নাম দেখুন ভগবতী আছিল, জানে দেখো আপনাদের মস্ত যে অজেনি আছিল, হেগলা ভাবি মানে কোনাই। ফুলমতি নামটো মস্ত ভাল লাগে, কি ঠোগা নাম, মিলি যায় হোটেল ফুলমতি, আই ওই কি ঠোগা নামে। হব দিয়ক, ফুলমতি হোটেলে নাম হব না, কি কয় খুড়া। এক জতাই দি কোবাও নাকি ফাও, কিয় মারে। ঐ ঐ রহাত তলে যা, তই আর নাম বেশি নাপলি, ফুলমতি নামটো হে তই পালি। মুখত আহিল নামটো কলো, শুনা নুনা তো আপনার কথা কি হয়েছে খুড়া, মই একো বুঝা নাই। আই এক জতা খুলি কোবাবে লাগবো, আই খালাক দে, আই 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 নুকুমাং দে, মোর জতাই লাজ পাবো। ঐ ফুলমতি কোনি জানো না, ফুলমতি হল হরেণর তিরিতুর নাম, নষ্ট চরিত্র য রহাত তলে যা শালা। ঐ যা কবার পাই সাল হয়ে গে, মাথা সাথা গরম হয়ে গেল। হব দিয়ক খুড়া, আপনি বহক, মই চাহ আনি আছো। বন্ধু, মই আপনাক এটা কথা কলো। শুনি আছো, কই যোৱা। মই গোটাই আপনার জীবনত এলার্জি হৈছো, হয় না? জয়া নামটো আপনার এলার্জি হৈছি। হেতু হয়, মই জানো। আসলতে জয়া নামটো একো এলার্জি হওয়ার কারণ নহয়, জয়ার লগত বিয়া শব্দটো জড়িত হয়ে থাকার কারণে এলার্জি হয়েছে। বিয়ার প্রসঙ্গটো জয়ার নামৰ পৰা অতৰাই দিয়া, মোৰ কাৰণে জয়া একো এলার্জি হব নোৱাৰে। মই কোনিহে? কি মই কোনিহে? আপনার বংশর মানুষ বা মাস্টর দাদা বা খুড়া হাতে আপনার বিয়া করবা কয়ে মই কি করিম? মই তোমাক কি করব কলো? মই কি কইছো আপনি বুঝা নাই, আপনার জীবনের পেরে বিয়া শব্দটো উঠে দিবা গেলি, মই কোনিহে? সেই শক্তি মন নাই, আপনি ককো যাবা নাঙ্গে, কটলাগুচিতে থাকো। কথা হল আপনার জীবনের পেরে জয়া শব্দটো উঠে দিল। নহয় মানে জয়া নামটো থাকক, বিয়া শব্দটো থাকিব নালাগে। এনায়ও নাটখেদক, সব হেক কৈ দিলো মনের ভাব গেলা। জয়া নামটো আপনার জীবনত নাটখে, আর সব ডিসমিস। বাকি ভাল পাইছো ল, এ রুচি তুহে আহা নাই, গাটো কিবা দুর্বল হৈ আছে। হব তো, ঔষধ মাখা খালি গা দুর্বল হয়ে, গাখির চাখির অলপ খাবা লাগব। লুকু থেতার পেরে এক কাপ এক কাপ গাখির আনি খাবি। মঞ্জুলর মা কোন হাত ভাঙতেও হেন্থর পেরে গাখির আনি খাইছিল বলে, ভাল বলে গাখির খিনি। পানি চানি নেদে? নেদে তো, অশ্বিনী শর্মাই কইছি গাখির খিনি বৰ ভাল বলে, তেও বয়াক ভাল বলি নকয়ে কনকি। তাকে তোয়ে, এ ভূপেন জীয়েকর বিয়াক লগি ভাল পাই উঠলি ভাল আছিল, তেওই গতে এই জোরণর পরা আত্মংলাক লগি মাটি থই গেছি জাম। পাবি দে পাবি দে, ভাল, বহুদিন আছে নহ। এটা বস্তু খাবা মন গেছি এবু। কিয়ে? এ রিতাই গতে গছ গজে উঠছি, তুই মোক আনি দিবি না? কিনু ভূপেন ঠেক যাবি, মই ক বুলি কবি, এক বাতি মাহর ডালি আনি দিবি না মোক? দিম দে, পাছে ভূপেন ঠেস যে আজি মাহর ডালি রাঁধছি তই কেনকে জানিলি? হো থাকতো যা, পরিদ নাই মাহর ডালি রাঁধছি,
মই জানো নহয় পঢ়িত নাডালি ভূপেনৰহে তো স্বভাৱে যা ৰান্ধাৰ দিনা নাখুৱে হে পাছৰ দুই দিনহে খায় আজি মাহৰ দালি ৰান্ধলাক মানে হে কালি পঢ়িদিনাক লগিহে খাব আজি কি খাব অ কালি যি ৰান্ধিছি অ তাৰহে তো স্বভাৱে হে ফিৰি য'ত হৈ বাহিয়া কৰি খায় যাই বৌ একবাটি মোক মাহৰ দালি আনি দে আই ঐ মাহৰ দালি খাহিৰ তেলেদি ৰান্ধা বাহিয়া মাহৰ দালি আনি তোক মই খুৱাম মৰবি কণ কি তোৰ বেছি দিন নাই মৰবি আৰ আজি আমাৰ ঘৰত মাহৰ দালি ৰান্ধি আনি তোক খুৱাম দে কওক যা আমাৰ ঘৰত মাহৰ দালি ৰান্ধবা কৈ আহোঁ ৰ আহিম দে ইতে আহিম বুদেদাক অন্তৰপেৰে হাৰি মুচি ফেলে দিলাক বহুত দুখ পাইছি মনটোত ৰাতি আছিল সেইটো মই নাখকে থাকিম মই খৰ খৰাজ দিম তই খৰাজ কৰিব পৰা দিবি মই এতে কাম কৰি নিদিম হাফিজৰ এখন হাঁহৰ বাহান দোকানখনত আকৌ কৰ্মচাৰী নালগে আই তোক খৰাকি কৰিব পৰা দিব হাজিৰা নালগে মো এই গৰু ৰহাত তলে যা বিনা পইচাই কোনোবা কাৰোবাৰ ঘৰত কাম কৰে অ খকিটা দিলাক বুলিয়ে তই এটা কাম কৰি থাকিবি আজিহে গম পালোঁ তই ইমান দিনে কিয় বল্লা কাল্লা হৈ আছা সদ্যহতে মই এ বাদ দিয়ে তোৰ সদ্যহতে অ পৰৰ ঘৰত পেট পুহি পুহি অ ফুলমতিৰ কথা ভাবি যাওঁ দে যাব তোৰ অ দাদা কি কৰিছি এ অ তোমালোক বাহ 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 মই লৈ অনা আহিছোঁ দক এনা আহিছোঁ মানে চিন্তাবাৰ লগত এনা আহিছোঁ তাৰমানে সুনীতাই পইচা দি আহিছে তুমি এনেই আহিছা কিনো এটা কথা পাকে থাকে আইচোন দাবাই কি কৈ কখে ৰীতাৰ বোলে জয়াক লাগি দুখ লাগিল কম হগুকে কান্দছি তাই কিয় বুদেদাক অন্তৰপেৰে হাৰি মুচি ফেলে দিলাক বহুত দুখ পাইছি মনটোত এৰাম হাৰি মুচি ফেলবাৰ দিনা অলপ দুখ লাগে পিছত কিন্তু বিৰপ পাতলা লাগে তুমিও তাৰমানে কাৰোবাক হাৰি মুচি পেলাইছা নেকি ফেলছো তো প্ৰেমবাই নহয় গেল বাপা ঐ প্ৰেমবাইৰ বুকুৰ মাজত সুমে কান্দো মেনি কান্দো কি যি ৰাতি আছিল সেইটো ইটাৰ মন পাতলা আমাৰ বা মন পাতল কৰা এইটো বৰ ভাল বুদ্ধি দেই আপোনাৰ যদি গধি ৰৈ আছে আগদিন বুদেদা খাপ্তা মাৰি ধৰি ঠিকছে কান্দব চব পাতলা হৈ যাব এ নাই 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 মোৰ মনৰ ওজন নাই মোৰ মন এনেই পাতল হৰামায়ে গধিৰ কৈছিল ৰ'ব এ হে অনামিকানা মাকনটোৱে এই পাতলা কৰিলা কামুৰিম বুলি আহিছা তুমি নোযোৱা নাও মান সময় দিয়া এখন কাগজ আৰু এটা কলম দেখচোন দিব না কিয় জয়াৰ প্ৰেম নামেৰে এটা কবিতা লিখিবলৈ মন গৈছিল বৰলা কাই ঐ বৰলা কাই বৰলা কাই ছোৱালী দেখিলে পচন্দ লাগি যায় পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই বৰলা কাই আমাৰ বৰ
Kai, co-powered by Whisk Farmer Top Gold Biscuit, Cheese or Asol Huad. Hohoju Korile, Amul, the Taste of India. Vivil Soap, Ab Samjhota Nahi. Hitfi, Kono Me Lagega, To Ek Bhi Machar Nahi Bachega. Khatehi, Gone Bauli. Pujar Haze Hazi Uthak Mon Hokolure. Proti Uthabote, Big Bazaar. Aru, Junior Harley.